হেল্ল' গাইজ, আপোনালোকক আজি মেচিনিষ্টৰ ONGC প্ৰিভিয়াছ পেপাৰখন লৈছোঁ। তো এখন মেচিনিষ্টৰো আপোনালোকৰ ইংলিছৰ 5টা কুৱেশ্যন, য'ত নেকি আপোনালোকৰ গোটেইখিনি পাব ডিটেইলছ। আৰু যিসকলে আগৰ বেলেগ ট্ৰেডৰ যদি কোনোবা আছে আৰু সিহঁতি যদি আপোনালোকৰ এতিয়ালৈকে ভিডিঅ' চোৱা নাই, তেতিয়াহ'লে মোৰ আপোনালোকৰ চেনেলটোত গৈ কিনে প্লে'লিষ্ট এটা অপশ্যন পাব, ONGCৰ প্লে'লিষ্ট এটা প্ৰিভিয়াছ ইয়েৰৰ। তাত গৈ কিনে আপোনালোকে নিজৰ ট্ৰেডখিনি চাব পাৰে, যদি কোনোবা যদি ট্ৰেডত মিছ হৈছে মানে, ঠিক আছে, মানে আগৰ যি ফিটাৰ ডিজেল কেইবাটাও ট্ৰেডৰ কাৰণে বনোৱা হ'ল, তো সিহঁতি সেই প্লে'লিষ্টত গৈ চাবগৈ পাৰে। আৰু PDF এই মেচিনিষ্টৰ PDFখনো মই ডেছক্ৰিপশ্যনত লিংক দি ৰাখিছোঁ, তাৰ পৰা ডাউনলোড কৰিব পাৰিব। ইয়াতে আপোনালোকৰতো ছেইম মেথছৰ কাৰণে এভাৰেজ আহিব, আপোনালোকৰ এলফাবেট ছিৰিজ আৰু নাম্বাৰ ছিৰিজ আহিব ৰিজনিঙৰ কাৰণে। ইয়াতে আপোনালোকৰ 20টা থাকিব আপোনালোকৰ GK মেথছ, ৰিজনিং আৰু আপোনালোকৰ ইংলিছ 4টা ছাবজেক্ট। তাৰপিছত 21ৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হ'ব মেচিনিষ্টৰ কুৱেশ্যন, ঠিক আছে। আপোনালোকৰ মেচিনিষ্টৰ কুৱেশ্যন ষ্টাৰ্ট হ'ব 21, তাৰপিছত 22 এইটো ষ্টিল ৰুলৰ বিষয়লৈ আহিছে। তো এনেকৈ কৰি আহিব আপোনালোকৰ গোটেইখিনি ডিটেইলছ, ডিষ্টেঞ্চ বিটুইন থ্ৰেড ব্লেড এইখিনি আহিছে। তাৰপিছত আপোনালোকৰ 75লৈকে আপোনালোকৰ 50লৈকে আহিব আপোনালোকৰ নিজৰ ট্ৰেডৰ কুৱেশ্যন। 50 আপোনালোকে চাব পাৰিব, 49, 50লৈকে আপোনালোকৰ আহিছে ট্ৰেডৰ কুৱেশ্যন। তাৰপিছত আপোনালোকৰ আহি গ'ল ৱৰ্কশ্বপ কেলকুলেশ্যন এণ্ড ছায়েন্স, 6 ফিট 10 ইঞ্চত আপোনালোকৰ কিমান কি থাকে গোটেইখিনি আহিছে। তাৰপিছত আপোনালোকৰ কোনটো মেটেল নহয় আহিছে, এইখিনি ৱৰ্কশ্বপ কেলকুলেশ্যন ছায়েন্স, এইটো আপোনালোকৰ 75লৈকে থাকিব। একেখিনি কথা মই বাৰ ৰিপিট কৰি আছোঁ, কিন্তু ট্ৰেড ৱাইজ বেলেগ বেলেগ হোৱাৰ কাৰণে আপোনালোকক অকল জনাই দিছোঁ। বাকী অভাৰঅল গোটেইখিনি ঘটনা একেই। এটা আপোনালোকৰ এটা ৱৰ্কশ্বপ কেলকুলেশ্যন ছায়েন্সৰ। তাৰপিছত 76ৰ পৰা ষ্টাৰ্ট হৈছে আপোনালোকৰ ড্ৰয়িঙৰ। চ' এইটো এংগল সুধিছে আপোনালোকৰ ড্ৰয়িঙৰ ইনক্লাইন এংগল, ইনক্লাইন এইটো আপোনালোকৰ ৰাইট ছাইডৰ এংগেলৰ কিমান ডিগ্ৰী থাকে, 60 ডিগ্ৰী। তো এইটো হৈ গ'ল, এইখিনি হৈ গ'ল ড্ৰয়িং। আৰু ইয়াতে চাওক ডায়েগ্ৰামো আহিছে। তো ডায়েগ্ৰাম অহাও চান্স আছে। ডায়েগ্ৰাম আপোনালোকে নিজৰ ইয়াত চাই যাব, বুকবিলাকৰ পৰা চাই যাব। আৰু বাকী ই বুক আছে, ই বুকৰ পৰা আপোনালোকে কিনি কেনে বাকীখিনি বস্তু চাব পাৰিবই। কিন্তু ডায়েগ্ৰাম কিছুমান ফ্ৰী হেণ্ড স্কেটছ এবাৰ দিছে, ফ্ৰী হেণ্ড স্কেটছ যিখিনি নেকি পিৰামিডৰ পৰা আদি কৰি পলিগনৰ, ঠিক আছে, আৰু আপোনালোকৰ ৰেক্টেংগলৰ এইখিনি বস্তুখিনি আপোনালোকে এবাৰ ফ্ৰী হেণ্ড স্কেটছখিনি আপোনালোকে চাই যাব। তো আপোনালোকে এইটো চাওক কোনটো পিৰামিড সুধিছিলে আবিদত, তো পিৰামিডৰ কাৰণেও আহিছে। তো এনেকুৱা বহুত কম চান্স আছে মানে আপোনালোকৰ ধৰি লওক ডায়েগ্ৰাম যে একদম ধেৰ আহিব বুলি, 2-3টা হয়তো ডায়েগ্ৰাম আহি যাব পাৰে। এইটো এটা ডায়েগ্ৰাম আহি গ'ল চাওক, ট্ৰেপেজিয়াম কোনটোক কয়, আপোনালোকে এইটো ইজিলি গম পাব যে কোনটো ট্ৰেপেজিয়াম হয়, কোনটো ৰম্বাছ হয়, ঠিক আছে। এইখিনি বস্তু চিম্পল, যিখিনি আমি স্কুলত পঢ়ি আহিছিলোঁ, যেতিয়া দেখি আহিছিলোঁ সেইখিনি বস্তু আহিছে। তো আপোনালোকৰ তেনেকৈ কৰি আপোনালোকৰ বাকী ইঞ্জিনিয়াৰিং ড্ৰয়িংখিনি আহিব, ঠিক আছে। তো এইখিনি আছিলে আজি আপোনালোকৰ আপডেট। তো যিসকল কেণ্ডিডেটে ভাবিছে যে ভালদৰে এক্সাম দিম বুলি, সিহঁতি PDFখন গৈ ডাউনলোড কৰি এবাৰ চাই লওক, ঠিক আছে। অকল আইডিয়া পাবলৈ কাৰণে, এনেকুৱা নহয় যে এইখিনিকে আহিব বুলি পুনৰ, তো বেলেগকৈ পঢ়িব লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।